নমস্কাৰ বন্ধুসকল, আপোনালোকৰ বিশেষ অনুৰোধত মই এইবাৰ বি ছেট এনচাৰ কিপ দিয়াৰ পিছত এ ছেটৰ এনচাৰ কিপ দিবলৈ যাই আছোঁ। বহুত কষ্ট কৰি এ ছেটটো বিচাৰি ওলাইছোঁ বন্ধুবৰ্গৰ পৰা লৈ। গতিকে আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব যদিহে আপোনাৰ ভিডিঅ'টো ভাল লাগে। নিশ্চয় কৰিব, কাৰণ আপোনালোকে বহুত কষ্ট কৰি ছেটটো বিচাৰি বিচাৰি উলিয়াই আপোনালোকলৈ বনাই আছোঁ। তো চাব, পোনপ্ৰথমে প্ৰশ্নলৈ গৈছোঁ, কোনো কথা নাই। প্ৰথম প্ৰশ্নটো লৈছোঁ। প্ৰথম প্ৰশ্নটো কি দিয়া আছে? অনুভাৱনাত্মক শিক্ষাৰ ক্ৰমিক স্তৰৰবোৰ কি কি? এইটো বি নম্বৰটো এনচাৰ হ'ব। অনুভৱকৰণ, প্ৰকাশন, প্ৰক্ৰিয়াকৰণ, সমন্তকৰণ, প্ৰয়োগ কৰা। দুই নম্বৰটো দিছে এক সূৰ্য বছৰ সময় হয় আনুমানিক, এইটো হ'ব দুই নম্বৰটো, 365 1/4 দিন। তাৰপিছত দিছে তিনি নম্বৰটো দিছে কি, দুই আৰু তাৰ পৰা অধিক সংখ্যা সমূহক তুলনা কৰিব পাৰি, এইটো হ'ব ডি এনচাৰ, বহুদণ্ড ৰেখাৰ লগত। তাৰপিছত দিছে চাৰি নম্বৰটো দিছে কি, a^2 - 4a² + a + 6 a + 1 দ্বাৰা ভাগ কৰিলে যি ভাগফল ওলায় সেইটো হৈছে চি নম্বৰ, এইটো এনচাৰ হ'ব a - 2 - a - 3। তাৰপিছতটো দিছে কি, অমিতে 500,000 টকা 8% সুদত সৰল সুদত এটা বেংকৰ পৰা ঋণ লয়, 5 বছৰ পিছত তেওঁ কিমান টকা পৰিশোধ কৰিব লাগিব এই ঋণটি সম্পূৰ্ণৰূপে পৰিশোধ কৰিবৰ বাবে? এইটো হ'ব এনচাৰ চি, 7 লাখ। তাৰপিছত দিছে যেতিয়া এটা কোনৰ সম্পূৰক মন তৃতীয় ভাগ 4 ডিগ্ৰী অধিক হয় তেন্তে ঐ কোণটোৰ মাপ কিমান হ'ব? এইটো হ'ব চি, 56। তাৰপিছতটো কি দিছে 7 নম্বৰটো, ধাৰাবাহিক আৰু ব্যাপক প্ৰক্ৰিয়া চি পদ্ধতিয়ে আমাক দূৰ কৰিবলৈ সাহাৰ্য কৰে, এইটো হ'ব চি, ছাত্ৰসকলৰ শিক্ষাৰ অসুবিধাবিলাক প্ৰকাশ কৰা। তাৰপিছত 8 নম্বৰটো কি দিছে, সিদ্ধান্ত বা নিয়ম ওপৰ বেছিকৈ উদাহৰণ দিয়া, শব্দক সংকেত বদলি কৰা আৰু সংকেতক শব্দত পৰিৱৰ্তন কৰাৰ বিষয়ে আলোচনা কৰা, এইবিলাক বৈশিষ্ট্য আৰু ব্যৱহাৰৰ বিষয়ে কি নিৰ্ভৰ কৰে? এইটো হ'ব কৌশল উদ্দেশ্য। তাৰপিছত এইটো হৈছে 2 নম্বৰ, কৌশলৰ উদ্দেশ্য। তাৰপিছত দিছে যেতিয়া এজন ছাত্ৰই কোনো এটা সমস্যা খুব সুন্দৰ কৰি সমাধান কৰে কিন্তু সেইটো সঠিক ৰূপত লিখিতভাৱে প্ৰকাশ কৰিব নোৱাৰে তাহাক কোৱা হয়, সেইটো হ'ব বি, কুটলেখাৰ ত্ৰুটি। তাৰপিছত 10 নম্বৰটো কি দিছে, মূল্যায়নৰ মুখ্য উদ্দেশ্য হৈছে, সেইটো হ'ব 2 নম্বৰটো, ছাত্ৰসকলৰ শিক্ষাৰ ক্ষমতা মূল্যায়ন কৰা। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব যাতে আপোনাৰ বন্ধুসকলে পায়, আৰু এনেকৈ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থওক যাতে আৰু ভৱিষ্যতে কালি বা ভৱিষ্যতে হোৱা পৰীক্ষাৰ এনচাৰ কিট পাই থাকে। ধন্যবাদ।